নমস্কাৰ, মই ডক্টৰ দীপামণি হালৈ, গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ সহকাৰী অধ্যাপিকা। আজি পাঠদান কাৰ্যসূচীলৈ আপোনালোক আটাইলৈকে আদৰণি জনাইছোঁ। আজি এই পাঠদান কাৰ্যসূচীত মই কথিত ভাষা বনাম লিখিত ভাষাৰ বিষয়ে কিছু কথা ক'ম। কথিত ভাষা কি, লিখিত ভাষা কি, সেয়া জনাৰ আগতে আমি ভাষানো কি সেই সম্পৰ্কে কিছু কথা জানি লোৱা ভাল। ভাষা হৈছে মানুহৰ ভাৱ প্ৰকাশৰ গুৰুত্বপূৰ্ণ মাধ্যম। মানুহে মনৰ ভাৱ প্ৰকাশ কৰিবলৈ বিভিন্ন ধৰণৰ মাধ্যম ব্যৱহাৰ কৰে। শাৰীৰিক অংগী ভংগীৰ জৰিয়তে মানুহে মনৰ ভাৱ প্ৰকাশ কৰিব পাৰে, বিভিন্ন প্ৰতীকৰ জৰিয়তে পাৰে, শব্দৰ জৰিয়তে পাৰে, বিভিন্ন প্ৰকাৰে মানুহে মনৰ ভাৱ প্ৰকাশ কৰিব পাৰে। কিন্তু এই সকলো মাধ্যমৰ ভিতৰত ভাষা হৈছে আটাইতকৈ গুৰুত্বপূৰ্ণ, কাৰণ ভাষাৰ জৰিয়তে মানুহে যিমান বহল পৰিৱেশত ভাৱ ব্যক্ত কৰিব পাৰে সেয়া আন মাধ্যমৰ জৰিয়তে নোৱাৰে। সেইকাৰণে ভাষাক আটাইতকৈ গুৰুত্বপূৰ্ণ যোগাযোগৰ মাধ্যম বুলি কোৱা হয়। এইখিনিতে আমি আৰু এটা কথা মনত ৰখা ভাল, মানুহেই হৈছে ভাষা ক'ব পৰা একমাত্ৰ প্ৰাণী। আন জীৱ জন্তুৰ তুলনাত মানুহৰ শ্ৰেষ্ঠত্ব ভাষা আহৰণৰ ক্ষমতাৰ ক্ষেত্ৰতেই আমি দেখা পাওঁ। আন জীৱ জন্তুৱেও ভাষা ক'ব পাৰে, মাত মাতিব পাৰে, কিন্তু মানুহে যিধৰণে নতুন পৰিস্থিতিত প্ৰয়োজন অনুসৰি নিজৰ ভাৱ ব্যক্ত কৰি গৈ থাকিব পাৰে আন জীৱ জন্তুৰ সেই ক্ষমতা নাই। তাতোকৈ ডাঙৰ কথা, মানুহে বাগিন্দ্ৰিয়ৰ জৰিয়তে ভাষা কয় কিন্তু আন জীৱ জন্তুৰ বাগিন্দ্ৰিয় নাই। সেইকাৰণে আন জীৱ জন্তুৰ তুলনাত মানুহ হৈছে শ্ৰেষ্ঠ। এতিয়া ভাষা কি সেই সম্পৰ্কে যদি আমি চাওঁ, তেনেহ'লে আমি অতি সহজকৈ ক'ব পাৰোঁ কোনো জনসমষ্টিয়ে নিজৰ মনৰ ভাৱ প্ৰকাশ কৰিবলৈ ব্যৱহাৰ কৰা যাদৃশিক ধ্বনি প্ৰতীকৰ সমষ্টিয়েই হৈছে ভাষা। ইয়াৰ প্ৰচলন সদায় এখন সমাজত হয়। সমাজত বসবাস কৰা মানুহখিনিয়েই পৰম্পৰাগতভাৱে এটা প্ৰজন্মৰ পৰা পিছৰ প্ৰজন্মলৈকে সেই ভাষা অভ্যাসৰ জৰিয়তে আহৰণ কৰি গৈ থাকে। আকৌ মানুহে বাগিন্দ্ৰিয়ৰ জৰিয়তে উচ্চাৰণ কৰা ধ্বনি সমষ্টিসমূহত মানুহে জনসমষ্টিভেদে বিভিন্ন বস্তু, বিষয়, ঘটনাক বুজাব পৰাকৈ নিজস্ব ধৰণে অৰ্থ আৰোপ কৰি লয়। সেইকাৰণে ভাষা যাদৃশিক ধ্বনি প্ৰতীকৰ সমষ্টি বুলি কোৱা হয়। যাদৃশিক হোৱা কাৰণেই জনসমষ্টিভেদে ভাষাও বেলেগ বেলেগ হয়, আৰু সেইকাৰণেই আমি পৃথিৱীত ভাষাৰ সংখ্যা বহুত পাওঁ। এতিয়া আমি আহিছোঁ কথিত ভাষা আৰু লিখিত ভাষা কি সেই সম্পৰ্কে। মানুহে মনৰ ভাৱ প্ৰকাশ কৰিবলৈ যি ভাষা কয় তাৰ ৰূপ আমি ঘাইকৈ দুটা বুলি ক'ব পাৰোঁ, এটা হৈছে কথিত ভাষা আৰু এটা হৈছে লিখিত ভাষা। মানুহে কোৱা কথাবোৰ লিপিবদ্ধ কৰিব পাৰি নে নোৱাৰি, কৰা হয় নে নহয়, তাৰ ওপৰত ভিত্তি কৰি আমি ভাষাৰ কথিত আৰু লিখিত ৰূপ পাওঁ। আমি যদি চাওঁ যে এটা বৃহত্তৰ ভৌগোলিক অঞ্চলত এটা ভাষা প্ৰচলিত হৈ থাকে, কিন্তু সেই অঞ্চলটোৰ মানুহবিলাকে একেধৰণে ভাষা নকয়, প্ৰত্যেকৰে ভাষা কোৱাৰ ধৰণ বেলেগ বেলেগ। উদাহৰণস্বৰূপে আমি অসমীয়া ভাষাৰ ক্ষেত্ৰতেই যদি চাওঁ, তেনেহ'লে আমি দেখা পাম যে অসমৰ বিভিন্ন জিলাত ভাষাটো বেলেগ বেলেগ ধৰণে কোৱা হয়। নলবাৰী জিলাৰ মানুহবিলাকে যেনেধৰণে অসমীয়া ভাষা কয়, বৰপেটা জিলাৰ মানুহখিনিয়ে তেনেধৰণে নকয়। আকৌ তাৰ তুলনাত নগাঁও জিলাৰ মানুহখিনিৰ ভাষা কোৱাৰ ধৰণ বেলেগ, শিৱসাগৰ জিলাৰ মানুহখিনিৰ ভাষা কোৱাৰ ধৰণ আকৌ বেলেগ। এনেধৰণে অঞ্চলভেদে মানুহৰ কথা কোৱাৰ ধৰণ বেলেগ বেলেগ হয়। যোগাযোগৰ বাবে মানুহে দৈনন্দিন জীৱনত যেনেধৰণে ভাষাটো কয় সেইটোক আমি কওঁ কথিত ভাষা। অৰ্থাৎ কথিত ভাষা হৈছে মানুহে দৈনন্দিন জীৱনত ব্যৱহাৰ কৰা
ভাষা। ই উচ্চাৰণাত্মক, অৰ্থাৎ কেৱল আমি উচ্চাৰণ কৰোঁ, সেইকাৰণে আমি ইয়াৰ এটা শ্ৰুয়মান ৰূপ পাওঁ। আনহাতে যেতিয়া আমি ব্যাকৰণৰ নীতি নিয়মেৰে ভাষা এটা আখৰৰ সহায়ত প্ৰতীকাত্মক ৰূপ দিওঁ, তেতিয়া তাক আমি লিখিত ভাষা বুলি কওঁ। এতিয়া এই লিখিত ভাষা আৰু কথিত ভাষা, এই দুটা ভাষা আমি ৰিজাৰ্ভ চালে দেখা পাম যে লিখিত ভাষা হৈছে অৰ্বাচীন। লিখন কলা বা লিপি আৱিষ্কাৰ হোৱাৰ পিছতহে ভাষাই লিখিত ৰূপ লাভ কৰিছে। আমি আমাৰ ব্যৱহাৰিক জীৱনৰ ক্ষেত্ৰতো সেই কথাটো আমি চাব পাৰোঁ। মানৱ শিশু এটাই জন্মৰ পৰা 7 মাহ বা 8 মাহমানত কেলকেলাবলৈ ধৰে, 1 বছৰমানত 2 এটা শব্দ ক'বলৈ ধৰে, 1.5 বছৰমানত বহুত শব্দ ক'ব পাৰে, সহজ সহজ বাক্য সাজিব পাৰে, মোটামুটিভাৱে 2 বছৰ, 2.5 বছৰ, 3 বছৰমানত ভালকৈ কথা ক'ব পৰা হয়, দীঘল দীঘল বাক্য সাজি নিজৰ মনৰ ভাৱ আনৰ আগত প্ৰকাশ কৰিব পৰা হয়। যেতিয়ালৈকে সেই শিশুটোক আখৰৰ জ্ঞান দিয়া নহয়, তেতিয়ালৈকে সি কেৱল কথিত ভাষাৰ জৰিয়তেহে তাৰ মনৰ ভাৱ আনৰ আগত প্ৰকাশ কৰি থাকে, আৰু যেতিয়া সি আখৰৰ জ্ঞান লাভ কৰে, তেতিয়াহে তাৰ লিখিত ভাষাৰ জ্ঞান লাভ হয়। অৰ্থাৎ মানুহেও ব্যৱহাৰিক জীৱনত আগতে কথিত ভাষাহে শিকে বা ভাষা ক'বলৈহে শিকে, তাৰ পিছতহে লিখিত ভাষাৰ জ্ঞান লাভ কৰে। সেইকাৰণে ভাষা বিজ্ঞানত কথিত ভাষাক আটাইতকৈ বেছি গুৰুত্ব দিয়া হয়। এইখিনিতে আৰু এটা কথা আমি যদি চাওঁ, তেনেহ'লে আমি দেখা পাম যে প্ৰত্যেক ভাষাৰ কথিত আৰু লিখিত এই দুটা ৰূপ নাথাকিবও পাৰে। কিছুমান ভাষাৰ কেৱল কথিত ৰূপেই থাকে। উদাহৰণস্বৰূপে আমি আমাৰ অসমৰ বিভিন্ন জনজাতীয় ভাষাসমূহ চাব পাৰোঁ, যে কাৰ্বি, মিচিং, ৰাভা, বড়ো, তিৱা, এনেকুৱা ধৰণে আমি জনজাতীয় ভাষাসমূহৰ ক্ষেত্ৰত দেখা পাওঁ যে কিছুমান ভাষাৰহে লিখিত ৰূপ আছে আৰু কিছুমান ভাষা এতিয়াও কথিত পৰ্যায়তে আছে। এতিয়া আমি কথিত ভাষাৰ বৈশিষ্ট্যনো কেনেধৰণৰ সেয়া আমি চাওঁ। প্ৰথম কথা, কথিত ভাষাৰ জৰিয়তে আমি দৈনন্দিন জীৱনত আমাৰ মনৰ ভাৱ আনৰ আগত আমি প্ৰকাশ কৰোঁ। ই হৈছে আমি কোৱা কথা। আমি যেতিয়া কথা কওঁ, তেতিয়া আমি ব্যাকৰণৰ নীতি নিয়ম বৰকৈ মানি নচলোঁ। কেতিয়াবা আমাৰ শব্দ প্ৰয়োগ যথাযথ নহয়, কেতিয়াবা বাক্য কওঁতে আমাৰ শব্দ ওলট পালট হয়, যে কৰ্তাটো কেতিয়াবা মাজতো বহে, কেতিয়াবা কৰ্তা নাথাকে। সেইকাৰণেই আমি যদি চাওঁ, তেনেহ'লে কথিত ভাষা আমি শৃংখলিত নহয় বুলি আমি ক'ব পাৰোঁ বা সুসংহত নহয়। আকৌ অলপ আগতে আমি কৈয়ে আহিলোঁ যে অঞ্চলভেদে মানুহৰ কথা কোৱাৰ ধৰণ বেলেগ বেলেগ হয়, সুৰ বেলেগ বেলেগ হয়। নলবাৰী জিলাৰ মানুহৰ কথা কোৱাৰ যিটো সুৰ, বৰপেটা জিলাৰ মানুহৰ কথা কোৱাৰ সুৰটো আৰু অলপ বেলেগ, শিৱসাগৰ জিলাৰ মানুহৰ আকৌ অলপ বেলেগ। অঞ্চলভেদে মানুহৰ কোৱা কথাৰ সুৰ বেলেগ হয়। একেধৰণে এটা অঞ্চলত বসবাস কৰা মানুহৰো কথাৰ সুৰ বেলেগ বেলেগ হয়। কোনোবাই অলপ বেছি লেনিয়াই কথা কয়, কোনোবাই খৰকৈ কয়। দৰাচলতে আমি যেতিয়া কথা কওঁ, তেতিয়া আমি এটা লয়ত কথা কওঁ। শব্দবিলাক আমি উচ্চাৰণ কৰোঁতে আমাৰ ভাৱৰ উঠা নমা হয়, বাক্যবিলাক আমি যেতিয়া কওঁ, তেতিয়া আমাৰ ভাৱৰ উঠা নমা হয়, আৰু আমাৰ এই কথা কোৱাৰ যিটো সুৰ, ভাৱৰ যিটো উঠা নমা, এইটোক আমি সহজকৈ আমি সুৰ লহৰ বুলি ক'ব পাৰোঁ। আৰু এই সুৰ লহৰৰ ব্যক্তিভেদে পাৰ্থক্য থাকে। একেধৰণে মানুহৰ কথা কোৱাৰ গতিৰ বেলেগ বেলেগ হয়। কিছুমান মানুহে বহুত খৰকৈ কথা কয়, কিছুমান মানুহে লাহে লাহে কয়, কিছুমান মানুহে এটা মধ্যমীয়া গতিত কয়। গতিকে কোৱাৰ গতিবেগ বেলেগ বেলেগ হ'ব পাৰে। একেধৰণে সকলো মানুহে যেতিয়া কথা কয়, তেতিয়া সকলোৱে শব্দ উচ্চাৰণ কৰে, সকলোৱে শব্দ লগলগাই বাক্য কয়, কিন্তু কওঁতে কোনটো শব্দত জোৰ দিছে, শব্দ এটাৰো কোনটো ধ্বনিত জোৰ দিছে,
বাক্য এটা কওঁতে তেওঁ কোনটো শব্দত জোৰ দিছে সেইটো বেলেগ বেলেগ হয়। কিছুমান মানুহে শব্দ এটাৰ মাজত জোৰ দিব পাৰে, বাক্যৰ এটা ভিতৰৰ শব্দ বিশেষত জোৰ দিব পাৰে। গতিকে এই যিটো কথা কওঁতে দিয়া জোৰ, শব্দ উচ্চাৰণৰ জোৰ, ধ্বনি উচ্চাৰণৰ যিটো জোৰ, তাৰো পাৰ্থক্য থাকে। সেইকাৰণে আমি কিছুমান মানুহৰ কণ্ঠস্বৰ বেছি তীব্ৰ পাওঁ, কিছুমানৰ কোমল পাওঁ। আকৌ কথিত ভাষাৰ ক্ষেত্ৰত এটা গুৰুত্বপূৰ্ণ কথা হৈছে যে ইয়াৰ লগত শাৰীৰিক অংগী ভংগী জড়িত হৈ থাকে। আমি যেতিয়া কথা কওঁ কেৱল আমি বাগিন্দ্ৰিয় ব্যৱহাৰ নকৰোঁ। বাগিন্দ্ৰিয় মানে হৈছে আমাৰ দুই ওঠ, দাঁতৰ গুৰি, জিভাখন, আমাৰ তালুখন, খটিকা, গলকোষ ইত্যাদি অংগসমূহক আমি বাগিন্দ্ৰিয় বুলি কওঁ। কথা কওঁতে কেৱল আমি বাগিন্দ্ৰিয় ব্যৱহাৰ নকৰোঁ। আমি কি ভাবিছোঁ, আমাৰ মনৰ ভিতৰত কি চলি আছে, তাৰো প্ৰকাশ আমাৰ কথিত ভাষাত ঘটে, আৰু সেই প্ৰকাশটো স্পষ্ট হৈ উঠে ব্যক্তি এজনৰ শাৰীৰিক অংগী ভংগীৰ জৰিয়তে। আমি কোনোবা ব্যক্তিৰ খং উঠিছেনে, তেওঁ ভয় খাইছে, নে তেওঁ বিৰক্ত হৈছে, কিবা তেওঁৰ বেয়া লাগিছে, সেই ভাৱটো মানুহজনৰ কথাৰ লগে লগে সেই মানুহজনৰ শাৰীৰিক অংগী ভংগী তেওঁৰ মুখমণ্ডলতো স্পষ্ট হৈ উঠে। কথিত ভাষাৰ ক্ষেত্ৰত আমি আকৌ দেখা পাওঁ যে মানুহৰ কোৱা কথা পৰিৱৰ্তন হৈ থাকে। এইমাত্ৰ মানুহ এজনে কিবা এটা ক'লে, সেই কথাটো তেওঁ ভুল বুলি বুজি তেওঁ আকৌ তাক সুধাৰাব পাৰে, সেইটোও হয়। আকৌ এটা সময়ৰ ব্যৱধানত 5 বছৰ, 10 বছৰ, 15 বছৰ এনেকুৱা ব্যৱধানতো মানুহৰ কথিত ভাষাৰ পৰিৱৰ্তন হৈ থাকে। এনেধৰণে আমি সামগ্ৰিকভাৱে ক'ব লাগিলে যে কথিত ভাষাৰ ক্ষেত্ৰত আমি ব্যাকৰণৰ নীতি নিয়ম বৰকৈ মানি চলা দেখা নাপাওঁ, সুৰ বেলেগ বেলেগ হোৱা দেখা পাওঁ, কোৱাৰ গতিৰ বেলেগ বেলেগ হোৱা দেখা পাওঁ, উচ্চাৰণৰ জোৰৰ পাৰ্থক্য থাকে, শাৰীৰিক অংগী ভংগী জড়িত হৈ থাকে, আৰু সময়ে সময়েই পৰিৱৰ্তন হৈ থাকে। এই কথাখিনি আমি ইয়াৰ বৈশিষ্ট্য বুলি ক'ব পাৰোঁ। এতিয়া আমি চাওঁ লিখিত ভাষাৰ বৈশিষ্ট্যনো কি। লিখিত ভাষা হৈছে যথেষ্ট শৃংখলিত। যিখিনি কথা আমি কওঁ সেই কথাখিনিক যেতিয়া আমি আখৰৰ জৰিয়তে প্ৰকাশ কৰিবলৈ যাওঁ, তেতিয়া আমি ভাবি চিন্তি বাক্যবোৰ শুদ্ধকৈ লিখিবলৈ যত্ন কৰোঁ। অৰ্থাৎ আমি ব্যাকৰণগতভাৱে বাক্যত শব্দসমূহ ব্যৱহাৰ কৰিবলৈ যত্ন কৰোঁ, বাক্যত শব্দসমূহ বহুৱাবলৈ যত্ন কৰোঁ, কোনটো বাক্যৰ পিছত কোনটো বাক্য আহিব সেইটোৰ প্ৰতি আমি সচেতন হৈ লিখোঁ। সেইকাৰণে আমি লিখিত ভাষা বহুত শৃংখলিত আৰু সুসংহত বুলি ক'ব পাৰোঁ। লিখিত ভাষা এটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য হৈছে ই দৃশ্যমান। অৰ্থাৎ আমি যেতিয়া লিখিবলৈ যাওঁ তেতিয়া আমি উচ্চাৰিত ধ্বনিক একোটা আখৰৰে আমি ৰূপ দিওঁ, অৰ্থাৎ ইয়াক আমি আখৰলৈ পৰিৱৰ্তন কৰোঁ। ধ্বনি আমি দেখা নাপাওঁ, ধ্বনি কেৱল শ্ৰুয়মান, আমি কেৱল শুনিবহে পাৰোঁ, কিন্তু আখৰ আমি দেখা পাওঁ, সেইকাৰণে ই দৃশ্যমান। আৰু দৃশ্যমান হোৱা কাৰণে আমি যেতিয়া লিখোঁ আমি লিখা কথাখিনি আমি পঢ়িব পাৰোঁ, গতিকে লিখিত ভাষা পঠনযোগ্য। লিখিত ভাষা স্থায়ীও। মনৰ ভাৱ যেতিয়া আখৰৰ জৰিয়তে আমি লিখি উলিয়াওঁ তেতিয়া তাক আমি ভৱিষ্যতৰ কাৰণে সংৰক্ষণ কৰি ৰাখিব পাৰোঁ। সেইকাৰণে লিখিত ভাষাৰ ক্ষেত্ৰত ইয়াৰ এটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য হৈছে তাৰ স্থায়িত্ব। লিখিত ভাষাৰ লগত আন কিছুমান কথাও জড়িত হৈ থাকে, যে আমি কথা কওঁতে আমাৰ ভাৱৰ উঠানমাটো বুজাবলৈ আমাৰ শাৰীৰিক অংগী ভংগী বা আমাৰ সুৰৰ কথা আহি পৰে, কিন্তু লিখিত ভাষাৰ ক্ষেত্ৰত আমি আমাৰ ভাৱৰ উঠানমা, আমাৰ বিৰতি ইত্যাদি আমি বুজাবলগীয়া হয় যতিচিহ্ন, অৰ্থাৎ দাঢ়ি, কমা, ছেমিকলন, হাইফেন, বন্ধনী ইত্যাদিৰ জৰিয়তে। আখৰৰ কথা আহি পৰাৰ লগে লগে আখৰৰ আকৃতিৰ কথা আহিব, বাক্যৰ কথা অহাৰ লগে লগে বাক্য এটাত আমি শব্দসমূহ কেনেধৰণে বহুৱাওঁ শব্দৰ মাজৰ ব্যৱধানৰ কথা আহে, বাক্যসমূহৰ মাজৰ ব্যৱধানৰ কথা আহে। আকৌ আমি যিখিনি কথা লিখিম সেই কথাখিনিক আমি শাৰী শাৰী হিচাপত লিখি পেলাই আমি একোটা অনুচ্ছেদ তৈয়াৰ কৰোঁ, গতিকে অনুচ্ছেদ বিভাজনৰ কথা আহে, অধ্যায় বিভাজনৰ কথা আদি আহি পৰে। লিখিত ভাষাৰ ক্ষেত্ৰত
আন এটা মন কৰিবলগীয়া দিশ হৈছে ইয়াৰ সমৰূপতা। এটা জনসমষ্টিৰ মানুহে কোৱা কথাৰ পাৰ্থক্য থাকিলেও লিখিত ভাষাৰ ক্ষেত্ৰত কিন্তু পাৰ্থক্য নাথাকে। কথিত ভাষাৰ সুৰৰ পাৰ্থক্য থাকে, গতিৰ পাৰ্থক্য থাকে, জোৰৰ পাৰ্থক্য থাকে, কিন্তু সেই জনসমষ্টিৰ মানুহে যেতিয়া একেধৰণে লিখে তেতিয়া সেই তেওঁলোকৰ লিখিত ভাষাৰ ক্ষেত্ৰত আমি পাৰ্থক্য দেখা নাপাওঁ। উদাহৰণস্বৰূপে আমি এটা বিষয় বাছি দি যদি আমি 15-20 মানুহৰ গোট এটা গঠন কৰি লওঁ আৰু তেওঁলোকক এটা বিষয় যদি লিখিব দিওঁ তেনেহ'লে তেওঁলোকে লিখাৰ ধৰণটো একেধৰণৰ হ'ব। শাৰীৰ ব্যৱধান, বাক্যৰ ব্যৱধান, শব্দৰ প্ৰয়োগ, বাক্যৰ গঠন মোটামুটিভাৱে একেই থাকিব। সেইকাৰণে লিখিত ভাষাৰ এটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য বুলি আমি সমৰূপতাক ক'ব পাৰোঁ। এতিয়া আমি কথিত ভাষা আৰু লিখিত ভাষা সম্পৰ্কে যিখিনি কথা কৈ আহিলোঁ তাৰ ভিত্তিত যদি আমি সাদৃশ্য কি আছে ইহঁতৰ সেই সম্পৰ্কে চাওঁ তেনেহ'লে আমি ক'ব পাৰোঁ কথিত ভাষা আৰু লিখিত ভাষাৰ গাঁথনিক উপাদান একে। ধ্বনি, ৰূপ, বাক্য আৰু অৰ্থ এই চাৰিটা উপাদানেৰে কথিত ভাষা আৰু লিখিত ভাষা গঠিত। ভাষা আমি কওঁৱেই বা লিখোঁৱেই, উভয়ৰে লগত প্ৰসংগ, পৰিস্থিতি এই দুটা বিষয় জড়িত হৈ থাকে। আমি প্ৰসংগক্ৰমে কথা কওঁ, পৰিস্থিতিত আমি কথা কওঁ, একেধৰণে আমি প্ৰসংগক্ৰমেই আমি লিখোঁ, পৰিস্থিতি এটাৰ ভিত্তিত আমি লিখোঁ। গতিকে কথিত ভাষা আৰু লিখিত ভাষা উভয়ৰে ব্যৱহাৰৰ ক্ষেত্ৰত প্ৰসংগ আৰু পৰিস্থিতি সদায় থাকে। এতিয়া পাৰ্থক্যৰ বিষয়ে আমি চাওঁ। কথিত ভাষা লিখিত ভাষাৰ প্ৰধান পাৰ্থক্যটোৱেই হৈছে কথিত ভাষা শ্ৰেয়মান, কাৰণ ই উচ্চাৰণাত্মক, আনহাতে লিখিত ভাষা দৃশ্যমান, কাৰণ ইয়াক আমি আখৰ বা লিপিৰ সহায়ত লিখোঁ। কথিত ভাষা শ্ৰেয়মান হোৱা হেতুকে কথিত ভাষা অস্থায়ী। মানুহে কথা কয় আৰু কোৱা শেষ হোৱাৰ লগে লগেই সি অতীত হৈ পৰে, তাক আমি ধৰি ৰাখিব নোৱাৰোঁ। ব্যক্তিয়ে মনত ৰাখিব পাৰে যদিও সেই স্মৃতিও বহুত বেছি আমি স্থায়ী বুলি ক'ব নোৱাৰোঁ। কিন্তু একেখিনি কথা যদি আমি লিখি উলিয়াওঁ তেনেহ'লে বা লিপিবদ্ধ কৰোঁ তেনেহ'লে তাক আমি ভৱিষ্যতলৈকে সংৰক্ষণ কৰিব পাৰোঁ। সেইকাৰণে আমি ক'ব পাৰোঁ কথিত ভাষা অস্থায়ী, লিখিত ভাষা স্থায়ী। আৰু এটা গুৰুত্বপূৰ্ণ পাৰ্থক্য হৈছে যে কথিত ভাষাৰ তুলনাত লিখিত ভাষা বহুত বেছি শৃংখলিত আৰু প্ৰণালীবদ্ধ। কথা কওঁতে আমি ব্যাকৰণৰ নীতি নিয়ম সিমান মানি নচলোঁ, অৰ্থাৎ আমি বাক্যটো শুদ্ধকৈ কৈছোঁ নে নাই, শব্দই আমি ভুলকৈ উচ্চাৰণ কৰিলোঁ নেকি, সেইটো আমি সিমানখিনি ভাবি চিন্তি নকওঁ। কিন্তু যেতিয়া আমি লিখোঁ তেতিয়া আমি ভাব অনুসৰি শব্দ যিমান পাৰি সিমান আমি যথাযোগ্যভাৱে ব্যৱহাৰ কৰিবলৈ চাওঁ, বাক্য আমি শুদ্ধ ৰূপত লিখিবলৈ চাওঁ। সেইকাৰণে কথিত ভাষাৰ তুলনাত আমি লিখিত ভাষা বেছি শৃংখলিত আৰু প্ৰণালীবদ্ধ বুলি ক'ব পাৰোঁ। আকৌ এটা কথা হৈছে যে লিখিত ভাষা সময় আৰু স্থান ইয়াৰ দ্বাৰা আমি আবদ্ধ কৰি ৰাখিব নোৱাৰোঁ। সময় আৰু স্থানৰ সীমা অতিক্ৰম কৰিও লিখিত ভাষা যোগাযোগত ব্যৱহাৰ হ'ব পাৰে, কাৰণ ইয়াক আমি সংৰক্ষণ কৰি ৰাখিব পাৰোঁ। গতিকে আমি এঠাইত লিখা কিতাপ এখন আমি যদি আন ঠাইত যদি আমি পাব পাৰোঁ তেনেহ'লে তাৰ যিটো ভাৱ, তাত সংৰক্ষিত হৈ থকা যি জ্ঞান, সি আন মানুহে তাক অৰ্জন কৰিব পাৰে। তাৰ যিখিনি লেখকৰ যিটো মনৰ ভাৱ, সি আনলৈকো যাব পাৰে, বহুত দূৰলৈকো সি সম্প্ৰসাৰিত হ'ব পাৰে। কিন্তু কথিত ভাষা যদি আমি বাণীবদ্ধ নকৰোঁ তেনেহ'লে তাৰ সেই সুবিধাটো আমি নাপাওঁ। আকৌ এটা কথা হৈছে যে কথিত ভাষাত সময়, সুৰ, জোৰ, গতি আদি যিবিলাক ধাৰণা জড়িত হৈ থাকে লিখিত ভাষাৰ লগত কিন্তু সেইবিলাক ধাৰণা জড়িত হৈ নাথাকে। লিখিত ভাষাৰ লগত জড়িত হৈ থকা বিষয়সমূহ বেলেগ বুলি আমি ইতিমধ্যে পাই আহিছোঁ। লিখিত ভাষাৰ লগত জড়িত হৈ থাকে যতিচিহ্নৰ ধাৰণা, লিখিত ভাষাৰ লগত জড়িত হৈ থাকে আখৰৰ আকৃতি, বাক্যসমূহৰ ব্যৱধান, শব্দৰ মাজৰ ব্যৱধান, অনুচ্ছেদ বিভাজন, অধ্যায় বিভাজন, বা সেই লিখিত ভাষা যদি তাক যদি আকৌ মুদ্ৰিত কৰা হয় তেনেহ'লে তাত মুদ্ৰণৰ আন কিছুমান বিষয়ো জড়িত হৈ থাকে।
কিন্তু কথিত ভাষাৰ ক্ষেত্ৰত সেইটো নাই। আমি যদি একেটা বিষয় হুবহু একেটা বিষয় আমি যেতিয়া কওঁ, আমাৰ কোৱাৰ যিটো সুৰ বা যিটো সুৰ লহৰ, যিটো তীব্ৰতা, যিটো জোৰ, তাক আমি হুবহু ৰূপত আমি লিখিত ৰূপত প্ৰকাশ কৰিব নোৱাৰোঁ। আমি আমাৰ মনৰ ভাৱৰ যি উঠানমা বা আৱেগ অনুভূতি তাক প্ৰকাশ কৰিবৰ কাৰণে আমি জ্যোতিচিহ্নৰ ধাৰণা লওঁ। উদাহৰণস্বৰূপে আমি চাব পাৰোঁ যে ব্যক্তিৰ মনত উদয় হোৱা আশ্চৰ্য ভাৱ, বিস্ময় ভাৱ, এইবিলাক মানুহ এজনে কথা কওঁতেই স্পষ্ট হৈ উঠে। তেওঁৰ শাৰীৰিক অংগী ভংগীত স্পষ্ট হৈ উঠে, তেওঁৰ কথাৰ জোৰত স্পষ্ট হৈ উঠে, তেওঁৰ কিমান খৰকৈ তেওঁ কৈছে, কিমান লাহেকৈ কৈছে, কিমান সৰুকৈ কৈছে, কিমান ডাঙৰকৈ কৈছে, সেইবিলাকতেই সেইটো স্পষ্ট হৈ উঠে। কিন্তু লিখিত ভাষাৰ ক্ষেত্ৰত সি সিমানখিনি স্পষ্ট নহয়। আমি হয়তো প্ৰশ্নবোধক চিন ব্যৱহাৰ কৰিম, আৱেগবোধক চিন ব্যৱহাৰ কৰিম, কিন্তু সেই ভাৱক আমি হুবহু ৰূপত আমি লিখিত ভাষাত প্ৰকাশ কৰিব নোৱাৰোঁ। সেইকাৰণে কিছুমান পণ্ডিতৰ মতে কথিত ভাষাৰ তুলনাত লিখিত ভাষা বহু পৰিমাণে কৃত্ৰিম, আৰু সেইকাৰণে কথিত ভাষাকহে ভাষা বিজ্ঞানৰ ক্ষেত্ৰত বেছি গুৰুত্বও দিয়া হয়। তাৰপিছত আমি যদি কথিত ভাষা আৰু লিখিত ভাষাৰ পাৰ্থক্য সম্পৰ্কে চাওঁ, তেনেহ'লে আমি ক'ব পাৰোঁ জনসমষ্টি এটাৰ সকলো মানুহৰ কথা কোৱাৰ ধৰণ বেলেগ বেলেগ হয়। যদি ভাষাটো বহুত বিস্তৃত অঞ্চল এটাত বিয়পি থাকে, তেনেহ'লে সৰু সৰু এলেকাসমূহৰ মানুহৰ কথা কোৱাৰ ধৰণ বেলেগ বেলেগ হ'ব। এখন গাঁৱৰ মানুহৰ কথা কোৱাৰ ধৰণ আন এখন গাঁৱৰ মানুহৰ লগত নিমিলিব পাৰে, এটা পৰিয়ালৰ কথা কোৱাৰ ধৰণ আন এটা পৰিয়ালৰ লগত নিমিলিব পাৰে, একেটা পৰিয়ালৰ মানুহকেইজনৰ ভিতৰতো তেওঁলোকৰ কথা কোৱাৰ ধৰণ বেলেগ বেলেগ হ'ব পাৰে। কিন্তু সেই মানুহখিনিয়ে যিটো ভাষাত লিখিব তেওঁলোকৰ কিন্তু লিখাৰ ধৰণ একেই হ'ব। সেইকাৰণে আমি ক'ব পাৰোঁ কথিত ভাষাৰ যিটো ভিন্নতা, সেই ভিন্নতা আমি লিখিত ভাষাৰ ক্ষেত্ৰত আমি নাপাওঁ। আকৌ আমি মন কৰিলে দেখা পাম কথিত ভাষাত ব্যৱহাৰ হোৱা বিশেষ ধৰণৰ শব্দ, বাক্য কিছুমান লিখিত ভাষাত আমি নাপাওঁ। উদাহৰণস্বৰূপে আমি কথাৰ মাজত কিছুমান শব্দ ব্যৱহাৰ কৰোঁ, অঁ হয় নেকি, আচ্ছা, কেনে আছে, বাৰু, অঁ ঠিক ঠিক, এনেকুৱা ধৰণৰ যিবিলাক শব্দ বা ইংৰাজী ভাষাৰ ক্ষেত্ৰত আমি ব্যৱহাৰ কৰোঁ অ'কে, গুড, এনেকুৱা ধৰণৰ বিশেষ কিছুমান শব্দ বা বাক্যাংশ আমি লিখিত ভাষাত ব্যৱহাৰ নকৰোঁ। অৰ্থাৎ শব্দ বাক্য কথিত ভাষাতো ব্যৱহাৰ হয়, লিখিত ভাষাতো ব্যৱহাৰ হয়, কিন্তু তাৰ ব্যৱহাৰৰ পাৰ্থক্য আছে। এইখিনিতে আমি আৰু এটা গুৰুত্বপূৰ্ণ কথা ক'ব পাৰোঁ, সেইটো হৈছে যিবিলাক নিষিদ্ধ শব্দ আছে, প্ৰত্যেক ভাষাৰে কিছুমান নিষিদ্ধ শব্দ থাকে, সেই নিষিদ্ধ শব্দ বা গালিগালাজজাতীয় যিবিলাক শব্দ, সেই শব্দসমূহ লিখিত ভাষাত কেতিয়াও প্ৰয়োগ কৰা নহয়। কথিত ভাষাত সেই শব্দসমূহ মানুহে পৰিস্থিতি বিশেষে ব্যৱহাৰ কৰে, নিজৰ আৱেগ প্ৰকাশ কৰিবৰ কাৰণে ব্যৱহাৰ কৰে, কিন্তু লিখিত ভাষাত তেনে শব্দসমূহ ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত আমি তাত বাধ্যবাধকতা আৰোপ কৰি লওঁ যে এনেকুৱা ধৰণৰ শব্দ লিখোঁতে ব্যৱহাৰ কৰা নহয়। আমি যদি সৃষ্টিশীল সাহিত্যসমূহে যদি চাওঁ, গল্প, উপন্যাস, নাটক এনেকুৱা ধৰণৰ যদি আমি চাওঁ, আনকি আমি চিনেমাৰ ক্ষেত্ৰতো আমি চাব পাৰোঁ যে গালিগালাজ বাচক যিবিলাক শব্দ আছে, সেই শব্দসমূহ বুজাবৰ কাৰণে হয় দত্তত কিছুমান দি থৈ দিছে বা তেনেকুৱা ধৰণৰ, তাৰ কাষত উপন্যাসিকজনে, গল্পকাৰজনে ব্যাখ্যা কৰি থয় যে এইবুলি সি এটা অশ্লীল শব্দ প্ৰয়োগ কৰিলে, কিন্তু শব্দটো কি সেইটো কিন্তু স্পষ্টকৈ কৈ দিয়া নহয়। গতিকে শব্দ প্ৰয়োগৰ ক্ষেত্ৰত, বাক্যাংশ প্ৰয়োগৰ ক্ষেত্ৰত কথিত ভাষা আৰু লিখিত ভাষাৰ মাজত আমি পাৰ্থক্য দেখা পাওঁ। এনেধৰণে আমি যদি কথিত ভাষা লিখিত ভাষাৰ পাৰ্থক্য ক'বলগীয়া হয়, তেনেহ'লে আমি প্ৰকাশভংগীৰ পাৰ্থক্যৰ কথা ক'ব পাৰোঁ, তাৰ গাঁথনিক পদ্ধতিৰ আমি পাৰ্থক্যৰ কথা ক'ব পাৰোঁ, স্থায়িত্বৰ কথা আমি ক'ব পাৰোঁ, বা সি তাৰ সীমাবদ্ধতাৰ আমি কথা ক'ব পাৰোঁ। সীমাবদ্ধতা মানে, অৰ্থাৎ কথিত ভাষা এটা বিশেষ পৰিস্থিতিত, বিশেষ স্থান, বিশেষ সময়ৰ কাৰণেহে, কাৰণ কৈ দিয়াৰ লগে লগে সি অতীত হৈ পৰে। কিন্তু লিখিত ভাষাৰ ক্ষেত্ৰত কিন্তু সেইটো নাই, কাৰণ লিখিত ভাষা হৈছে স্থায়ী, ইয়াক আমি সংৰক্ষণ কৰি ৰাখিব পাৰোঁ।
আমি কিতাপ আকাৰে তাক সংৰক্ষণ কৰিব পাৰোঁ, আমি তাক চিঠি আকাৰে সংৰক্ষণ কৰিব পাৰোঁ, পত্ৰ আকাৰে আমি তাক সংৰক্ষণ কৰিব পাৰোঁ। অৰ্থাৎ মুদ্ৰণ প্ৰক্ৰিয়াৰ জৰিয়তে আমি তাক স্থায়িত্বটো প্ৰদান কৰিব পাৰোঁ। আৰু চাব গ'লে মানুহৰ সভ্যতা ইমানখিনি পৰ্যায়লৈকে অহাৰ মূলতে হৈছে লিখিত ভাষা বা লিপিৰ আৱিষ্কাৰ। সেইকাৰণে কোৱা হয় মানৱ সভ্যতাৰ সকলো আৱিষ্কাৰৰ ভিতৰত আটাইতকৈ গুৰুত্বপূৰ্ণ আৱিষ্কাৰ হৈছে লিপিৰ আৱিষ্কাৰ। লিপি মানেই হৈছে আখৰমালা। যদি কথিত ভাষাই লিখিত ভাষাৰ মৰ্যাদা নাপালেহেঁতেন, যদি আখৰ আৱিষ্কাৰ নহ'লহেঁতেন, তেনেহ'লে মানুহে প্ৰজন্মৰ পিছত প্ৰজন্ম ধৰি অৰ্জন কৰা জ্ঞান অভিজ্ঞতা ভৱিষ্যতলৈ সংৰক্ষণ কৰি ৰাখিব পৰা নগ'লহেঁতেন। আৰু তেতিয়া মানৱ সভ্যতা একবিংশ শতিকাৰ এই পৰ্যায়ত উপনীত হ'লহেঁতেন নে নাই তাত সন্দেহৰ অৱকাশ আছে। সেইকাৰণে আমি ক'ব পাৰোঁ যে মানৱ সভ্যতাৰ অগ্ৰগতিৰ মূলতেই হৈছে ভাষাৰ লিখিত ৰূপ। কথিত ৰূপৰ জৰিয়তে আমি মনৰ ভাৱ প্ৰকাশ কৰোঁ, আৰু সেই মনৰ ভাৱক আমি যদি আনলৈকে যদি আমি পঠিয়াবলগীয়া হয়, প্ৰেৰণ কৰিবলগীয়া হয়, পৰৱৰ্তী কাললৈকে যদি আমি যদি তাক ৰাখিবলগীয়া হয়, তেনেহ'লে তাৰ কাৰণে আমাক লিখিত ভাষা লাগিবই, অৰ্থাৎ লিখন কলা আমাক লাগিবই। কিন্তু পৃথিৱীত ব্যৱহাৰ হোৱা সকলো ভাষাৰে লিখিত ৰূপ নাইও, এই কথাটো আমি মনত ৰখা ভাল হ'ব। কিছুমান ভাষাৰ কথিত ৰূপ লিখিত ৰূপ দুয়োটা ৰূপে আছে। উদাহৰণস্বৰূপে অসমীয়া ভাষাৰ কথা ক'ব পাৰোঁ, আমি ইয়াৰ এটা কথিত ৰূপো দেখা পাওঁ, আমি ইয়াৰ এটা লিখিত ৰূপো পাওঁ। কিন্তু একেখন অসমতে প্ৰচলিত হৈ থকা বিভিন্ন জনজাতীয় ভাষাসমূহ, তিব্বতবৰ্মীয় ভাষাসমূহৰ ক্ষেত্ৰতেই যদি আমি চাওঁ, তেনেহ'লে সকলো ভাষাই এতিয়ালৈকে লিখিত ৰূপ লাভ কৰা নাই। বহুত ভাষা এতিয়াও কথিত পৰ্যায়তে আছে, অৰ্থাৎ কথিত ৰূপতেই মানুহে তাক দৈনন্দিন জীৱনত ভাৱ ব্যৱহাৰৰ কাৰণে ব্যৱহাৰ কৰি আছে। সেইকাৰণে মানুহৰ দৈনন্দিন জীৱন সুষম কৰি ৰখাত কথিত ভাষাৰ গুৰুত্বটো অপৰিহাৰ্য। আমি সকলো কথাই আমি আমাৰ ব্যৱহাৰিক জীৱনত লিখি আমি প্ৰকাশ নকৰোঁ। আমি যেতিয়া কোনোবা ব্যক্তিক লগ পাওঁ, আমি কি ভাবিছোঁ, কি কথা আমি আমাৰ মনত ক্ৰিয়া কৰি আছে, তাক আমি আমাৰ কথিত ভাষাৰ জৰিয়তেই আমি প্ৰকাশ কৰোঁ। আৰু যেতিয়া আমি সেই কথিত ভাষাক ব্যাকৰণৰ নীতি নিয়মেৰে আমি যেতিয়া তাক লিখা ৰূপ দিম, তেতিয়াহে সি লিখিত ভাষা হ'ব। গতিকে কথিত ভাষা, লিখিত ভাষা, ই হৈছে মানুহে ভাৱ প্ৰকাশৰ কাৰণে ব্যৱহাৰ কৰা আটাইতকৈ গুৰুত্বপূৰ্ণ মাধ্যমটো দুটা ৰূপ। কথিত ভাষা শ্ৰুয়মান, লিখিত ভাষা দৃশ্যমান। এটাত ধ্বনিৰ ব্যৱহাৰ আৰু এটাত আমি আখৰৰ ব্যৱহাৰ পাওঁ। ধ্বনি হৈছে উচ্চাৰণাত্মক, আকৌ আখৰ হৈছে সেই ধ্বনিৰ লিখিত ৰূপ বা প্ৰতীকী ৰূপ। গতিকে সামগ্ৰিকভাৱে আমি কথিত ভাষা বনাম লিখিত ভাষা বুলি ক'ব লাগিলেই আমি এইখিনি কথাকেই ক'ব পাৰোঁ। ধন্যবাদ।